মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি ৱাইটনাৰ অমৃতা ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ফেশ্বন ডিজাইনাৰ অজন্তা আহমেদ হয় তেওঁৰ পৰা যদি আপোনালোকে ফেশ্বন ৰিলেটেড কিবা টিপছ ল'বলৈ বিচাৰিছে নতুবা তেওঁ ডিজাইন কৰা কালেকশ্যনখিনিৰ বিষয়ে কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি একেবাৰে নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ অজন্তা বা পুনৰ মাধুৰিমা অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ তোমাক আৰু বহুতো কালেকশ্যন আছে গতিকে সেই কালেকশ্যনখিনিৰ বিষয়ে জানিম কিন্তু বিয়াৰ বতৰ একেবাৰে সমাগত বিয়াৰ বতৰত কেনেকুৱা কেনেকুৱা ধৰণৰ ডিজাইনবিলাক কেনেকুৱা কেনেকুৱা ট্ৰেণ্ড আহি আছে সেই বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিম ঠিক আছে বিয়াবোৰ আৰম্ভ হৈছে আৰু গতিকে আমি মই মেইনলি আজি লৈ আহিছোঁ পাটৰ আৰু মুগাৰ সাজ যিবোৰ কইনাৰ ৰিচেপশ্যনতে হওক বা তোমাৰ বিয়াৰ দিনা হওক জোৰোণ গোটেইকেইদিনৰ কাৰণে পিন্ধিব পৰাকৈ গোটেইখিনি সাজেই মই লৈ আহিছোঁ মই দেখুৱাম বগা ৰংটো দৰা ঘৰৰ পৰা এযোৰ বগা কাপোৰ দিবই লাগে গতিকে মই তেনেকুৱা দুযোৰ বগা কাপোৰো আনিছোঁ গতিকে আমি সেই সকলোখিনি চাম ৰং বুলি কিবা এতিয়া খুব ট্ৰেণ্ডত থকা তেনেকুৱা ৰং বুলি বা ডিজাইন বুলি মটিভ বুলি কিবা কথা আহিছে নেকি তেনেকুৱা কথা সদায়েই থাকে তোমাৰ আমি যিহেতু কাষ্টমাইজ কৰি দিওঁ গতিকে কোনোবাই যদি তেনেকুৱা তেওঁলোকৰ ইচ্ছামতে যে মই এযোৰ কাপোৰ এনেকৈ বনাব বিচাৰিছোঁ আমি তেওঁৰ মতেও বনাই দিওঁ আৰু তাৰ উপৰিও মই এইবাৰ কিন্তু যিমানখিনি মই ধৰা অৰ্ডাৰ পাইছোঁ তাৰ ভিতৰত অৰেঞ্জ কালাৰটো এবাৰ খুব বেছি কইনাবিলাকে বিচাৰিছে অৰেঞ্জ কালাৰ যিটো মানে তোমাৰ ৰেডত অৰেঞ্জ মাৰিলে এটা খুব ধুনীয়া অৰেঞ্জ কালাৰ আহে সেই কালাৰটো খুব বিচাৰিছে সেই কালাৰটো মই বনাই আনিছোঁ আৰু তোমাৰ দুটা কালাৰতো বিচাৰিছে ধৰা পাৰিটো অলপ বেলেগ হ'ল মেখেলাৰ তলত আৰু আচলকেইটা অলপ বেলেগ হ'ল তেনেকুৱা ধৰণৰ কিছুমান কাপোৰ বনাই আনিছোঁ আৰু কাষ্টমাৰেও খুব তেনেকুৱা কাপোৰবোৰ প্ৰিফাৰ কৰে জেনেৰেল ধৰা আগতে কি হৈছিলে এক কালাৰৰ কাপোৰ এযোৰ তাত হয়তো কিছুমানত অকণমান মিনা কৰা থাকে আৰু গোটেই কাপোৰযোৰত গুণাৰো হ'ব পাৰে এনেকুৱা ধৰণৰ কাপোৰবিলাক বিচাৰিছিলে এতিয়া কিন্তু অকণমান চেঞ্জ এটা বিচাৰিছে মানুহবিলাকে গতিকে আমি সেইমতেই কাপোৰবিলাক বনাই দিওঁ আৰু মিনা কৰা কাপোৰবোৰ সদায়েই ভাল লাগে মিনা কৰা কাপোৰবোৰো থাকেই গতিকে কইনাই জোৰোণত পিন্ধিব পৰাকৈ কিবা কালেকশ্যন আছে নেকি জোৰোণৰ দিনা পিন্ধিব পৰাকৈ মই এযোৰ কাপোৰ দেখুৱাওঁ এযোৰ পিংক আৰু য়েল্ল'ত কৰা হৈছে ডাৰ্ক পিংক যিটো এযোৰ তোমাৰ হেৰিত পিন্ধিব পৰা জোৰোণত পিন্ধিব পৰা এযোৰ কাপোৰ তিনিটা ৰং ব্যৱহাৰ কৰা হৈছে লগতে গুণাৰ কামো কৰিছে হয় ইয়াতে মানে তোমাৰ সূতাত যিটো কালাৰ অলপ ডাৰ্ক কৰা হৈছে বাকী লাইট পিংকৰ ওপৰত লাইট পিংক আৰু য়েল্ল'ত কৰা হৈছে আৰু এইটো আমাৰ খুবেই পুৰণি ফুল যিটো আমাৰ তোমাৰ কলকা বুলি কয় সেই কলকাৰ মটিভবিলাক তলত দিয়া হৈছে এইখিনি পিংক কালাৰত কৰা হৈছে এইখিনি ইয়াত অকল গুণা কৰা হৈছে আৰু এইটো আমাৰ কিং খাপ ডিজাইনটো ওপৰত কৰা হৈছে য়েল্ল' পাৰ্টটোত কৰা হৈছে এইখিনিত অলপ চেঞ্জ এটা আনিবৰ কাৰণে মই এটা বেলেগ ফুল ইয়াত ভৰাই দিছোঁ বেলেগ ফুলটো অনাৰ কাৰণে কাপোৰযোৰ আৰু অলপ ব্ৰাইট লগা হৈছে আৰু বাকী তলৰ কিংখাপ ফুলটোৱে দিছোঁ ওপৰত বুটা হিচাপে ইয়াতে আকৌ এই ডাৰ্ক পিংকটোৰে গোটেইখনতে মিনা কৰা আছে এযোৰ জোৰোণত পিন্ধিবৰ কাৰণে খুব হেভি কাপোৰ গোটেই কাপোৰখনে চাদৰখনে এনেকুৱা গতিকে হোল বডি ৱৰ্ক কৰা আছে হোল বডি ৱৰ্ক কৰা আছে অল অভাৰ ৱৰ্ক আছে আৰু ব্লাউজটো হয় ব্লাউজটো মই পিংকত ৰাখিছোঁ আৰু মেখেলাখন তেনেকে দুটা কালাৰতে ৰখা হৈছে গোটেইকেইটা ডিজাইনে এড কৰা হৈছে গোটেইকেইটা ডিজাইন আৰু মেখেলাখনত বহুত ওপৰলৈকে ফুল কৰা হৈছে আৰু জোৰোণৰ দিনাখনৰ পৰাই গোটেই আপোনাৰ মানে আমাৰ ফেষ্টিভেলখিনি আৰম্ভ হৈ যায় বিয়াৰ যি যি হেৰিবিলাক থাকে নীতি নিয়মখিনি থাকে আৰু তাৰ পৰাই হেভি হেভি কাপোৰ পিন্ধা ট্ৰেণ্ডটো আৰম্ভ হৈ যায় জোৰোণৰ পৰাই ঠিক আৰম্ভ হয় বুলি ক'ব পাৰি তোমাৰ এইখিনি জেগাত মই মিনা কৰা নাই ইয়াত মিনা কৰা নাই কিন্তু ওপৰৰ পাৰ্টটো মই মিনা কৰিছোঁ তলত পাৰিখিনি লাইট পিংকত ৰখা আছে গুণাৰ কামো কৰা হৈছে কিমানমান দামৰ ভিতৰত আহিব এনেকুৱা এইবিলাক 15,000 to 18,000 ভিতৰত আহিব
এতিয়া আপোনাৰ খুদিবলে বিচাৰো যে কইনা এগৰাকী জৰুণৰ পৰা বা তাৰ আগৰ পৰা আজিকালি মেহেদি সেহেদিৰ অসমবিলাক তেনেকুৱা ক্ষেত্ৰত প্ৰথমৰ পৰা একেবাৰে শেষলৈকে বিয়াৰ দিনাখনৰ পিছত ৰিচেপশ্যনলৈকে কি কি কৰাত কাপোৰযোৰ কি কি কথাত কাপোৰ এযোৰ পিন্ধাত গুৰুত্ব দিব লাগে মানে কাপোৰ এযোৰ পিন্ধোতে কি কি কথাত গুৰুত্ব দিয়াটো প্ৰয়োজন হয় প্ৰথমতে যিটো মেহেন্দি ৰসমটো কি আৰু সেইটো এটা তোমাৰ গোটেই ধৰা তেওঁলোকৰ দৰাঘৰৰ পৰা তেলৰ যাত্ৰা আহে সেই তেল চেল লওঁতে ধৰা আমাৰ কি হয় মুছলিম মানুহখিনিও এটা বেলেগ ধৰণৰ নিয়মত কৰে আমাৰ কি হয় আমি খুব কাগজৰ কিছুমান অৰ্ণামেণ্টছ বা প্লাষ্টিকৰ অৰ্ণামেণ্টছ সেইবিলাক পিন্ধে আৰু জেনেৰেলি হালধীয়া ৰংটো অলপ প্ৰিফাৰ কৰে আৰু বাকী ৰিলিজনবিলাকত কি হয় হালধীয়া ৰংটো চিম্পল এযোৰ চাদৰ মেখেলা পিন্ধে যিযোৰ চাদৰ মেখেলা হয়তো তেওঁ লগত লৈ নাযাবও পাৰে কাৰণ গোটেই যেতিয়া তেল চেল দিব প্লাছ তোমাৰ মেহেন্দি লগাব তেতিয়া গোটেই কাপোৰ চাপোৰখিনি অলপ নষ্ট হোৱাৰো চান্স থাকে গতিকে সেইটো খুব এটা মানে দামী কাপোৰ পাত বা মুগা নিপিন্ধিও বেলেগ ধৰণৰ যিকোনো মেটেৰিয়েল অলপ ফেশ্বনেবল হ'লে পিন্ধিব পাৰে প্ৰথম দিনাটো তেনেকেই গ'ল তাৰপিছতে জোৰোণত এযোৰ পাটৰ কাপোৰ খুবেই প্ৰয়োজন আৰু তাৰ মাজতে আৰু এটা কথা ক'ব বিচাৰোঁ মই সেইটো হ'ল মুগা কাপোৰ এযোৰ ধৰা যিবিলাকৰ সমৰ্থ আছে মই যিহেতু মুগাটো খুবেই কষ্টলি হয় গতিকে চবেই ইমান দিবও নোৱাৰে বা দিব ইচ্ছাও নকৰে কিন্তু যিসকলে মই ভাবোঁ যিসকলে দিব পৰাৰ কেপাচিটি আছে তেওঁলোকে এযোৰ মুগা কাপোৰ দিব লাগে এইকাৰণেই দিব লাগে কাৰণ মুগা কাপোৰটো মুগা লাহে লাহে আমাৰ অসমৰ এতিয়া মুগা বস্তুটো লাহে লাহে কমি আহিছে মুগাটো পাবলৈ খুবেই টান আৰু মুগা কাপোৰটো এনেকুৱা এটা বস্তু যিটো বস্তুত তোমাৰ পাটৰ কাপোৰ এযোৰ আমি ধুলে অলপ হ'লেও তাৰ পুৰণা নিচিনা হয় বা সূতাবোৰ অলপ মানে বেয়া অলপ হয়েই ধুলে কিন্তু মুগাটো এনেকুৱা এটা বস্তু যিটো যিমান বেছিকৈ ধুব সিমানেই তাৰ ধুনীয়া হৈ যায় কাপোৰযোৰ আৰু কেতিয়া নাফা ফাটা চাটাৰ প্ৰব্লেমবিলাক নহয় আৰু যিহেতু খুব এযোৰ সুন্দৰ কাপোৰ আৰু সেইযোৰ মানে কি হ'ল অকল কম যে কইনা বিয়া হওঁতে কইনাজনীয়ে পিন্ধিলে সেইটো নহয় তেওঁৰ পিছত নাতি সকলোৱে পিন্ধিব পাৰিব আৰু তেনেকুৱা এযোৰ কাপোৰ মানে কি হয় তোমাৰ মাকেও ভৱিষ্যতেও সিহঁতক দেখুৱাব পাৰিব যে মুগা বুলি এনেকুৱা এটা কাৰণ কোনদিনা মুগা একেবাৰেই মানে নাইকিয়া হৈ যাব সেইটোও ক'ব নোৱাৰি আৰু যিমান কমি যাব সিমান আমাৰ দামটোও বাঢ়ি যাব গতিকে সামৰ্থ্য অনুযায়ী কোনোবাই পাৰিলে মই ভাবোঁ এযোৰ মুগা কাপোৰ দিব লাগে আমি যেনেকৈ এচেঞ্চিয়েল ধৰা যিখিনি বস্তু আমি দিওঁৱেই সেইখিনি বস্তুৰ লগতে যদি পাৰে এইটো আমাৰ গছ বুটা বহুত পুৰণা ডিজাইন সম্পূৰ্ণ গুণাত কৰা হৈছে আৰু গোটেই কাপোৰযোৰ মিনা কৰা হৈছে এইটো গছ বুটা আৰু এইখিনি মই গছবুটাৰ লগত মিলাই এটা বেলেগ মডাৰ্ণ ফুল এটা দিছোঁ ইয়াতে গোটেইখিনি খুব হেভি গুণাত আৰু গোটেই ইয়াতে এইটো ব্লেক নহয় যিহেতু কইনা এজনীয়ে ব্লেক কালাৰটো পিন্ধিবলৈ অকণমান অসুবিধা পায় গতিকে এইটো তাত কেমেৰাত কি আহিছে মই নাজানো কিন্তু এইটো কফি কালাৰ ইটছ নট ব্লেক কফি আৰু ডাৰ্ক ৰেড খুব সৰুকৈ এটা মিনা ৰাখিছোঁ এইখন মেখেলা আৰু বেছি উজ্জ্বল কৰি দিছে সেই মিনাৰ কামখিনি হয় এখন মেখেলাখন আৰু ইয়াৰ লগত ব্লাউজটো এইটো ব্লাউজটো মই খুলিয়েই দেখুৱাইছোঁ একেটা ডিজাইনেই দিয়া হৈছে খুব ডাঙৰকৈ দিয়া গৈছে আৰু কোনোবাই যদি ইচ্ছা কৰে অকণমান সৰু কৰিবও পাৰে পাৰিটো আৰু চাদৰখন কেনেকৈ ৰাখিছে চাদৰখনো খুব হেভি খুবেই হেভি চাদৰ সম্পূৰ্ণ কাম আছে গোটেইখিনি তোমাৰ এই আমাৰ গছ বুটা বুলি যিটো বুটা আছে এইটো বহুত দিনৰ পৰাই চলি আহিছে আৰু চলিও থাকিব এইটো খুবেই ভাল লগা এটা ডিজাইন মিৰি ফুল বুলিও কয় এইটো পাৰিটো গুণাৰ কাম কৰা আছে পাৰিটো আৰু আচলটো এই দুটা মই এটা নতুন মডাৰ্ণ মটিভ দিছোঁ ইয়াতে মিনা কৰা আছে আৰু যিকেইটা ষ্ট্ৰাইপৰ দৰে গুণা আছে তাত মই মিনা দিয়া নাই মাজত অলপ অলপ মিনা ব্লেংক কৰি ৰখা হৈছে আৰু এনেকুৱা মুগাৰ কাপোৰ এযোৰ তাঁতশালত বৈ ওলাওঁতে কিমানমান সময় লাগে 20 days লাগে মিনিমাম 20 days লাগে আৰু তাতকৈও ডাঙৰ কথা এই মুগা বস্তুটো সকলোৱে ব'ব নোৱাৰে মুগা বোৱাৰ কাৰণে আকৌ বোৱনী এক্সট্ৰা বেলেগ ধৰণৰ অলপ মানে
স্পেশালিস্ট হ'ব লাগিব তেওঁহে মুগা বাতিত বহিব পাৰে আৰু মুগা মানে কি তোমাৰ মুগা যে আনি লগাই বই দিব তেনেকুৱা নহয় এটা অকণ পানী চানিও লগাব লাগে এনেকুৱা অকণমান নলেজ থাকিব লাগিব সেইগৰাকী বোৱনীয়েহে এযোৰ মুগা কাপোৰ বনাব পাৰিব বাকী ধৰা পাটৰ কাপোৰত সেইটো প্ৰব্লেম নাই সকলোৱে মানে বোৱনীবিলাকে চবেই পাটৰ কাপোৰ মাৰিব পাৰে বনাব পাৰে কিন্তু মুগাৰ কাপোৰ এযোৰ অকণমান স্পেচিয়েলিষ্ট বোৱনী লাগে হয় আৰু কাপোৰৰ দামৰ বিষয়ে আমি জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে আমি বিৰতিটো লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ অজন্তা আহমেদৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ হয় এইখিনিতে কথা এটা সুধিবলৈ বিচাৰিছোঁ পিয়'ৰ যিটো মুগাৰ কথা ক'লে আপুনি পিয়'ৰ মুগা চিনি পোৱাৰ কাৰণে কিবা পদ্ধতি আছে নেকি কিবা টেকনিক আছে নেকি পিয়'ৰ মুগাটো দেখাত টচৰ লগত প্ৰায় একেই টচৰ লগত প্ৰায় একেই কিন্তু আমি দেখিলে ধৰিব পাৰোঁ আৰু তাত পাটৰ যেনেকৈ তোমাৰ আমি এডাল চিন্থেটিক সূতা আৰু এডাল পাটৰ সূতা যেতিয়া জ্বলাই দিওঁ তেতিয়া আমি চাওঁ যে বা গুণ মুগাৰ ক্ষেত্ৰতো তেনেকুৱাই যিডাল চিন্থেটিক হয় সেইডাল জ্বলাই দিয়াৰ পিছত কি হয় ক'লা ক'লা গুটি গুটি এটা বস্তু ওলায় কিন্তু যিটো পিয়'ৰ পাট তাত সেই গুটিটো নোলায় আৰু গুণটো চিন্থেটিকৰ গুণটো অলপ বেলেগ ধৰণৰ হয় আমি যিহেতু কৰি থাকোঁ গম পাওঁ ধৰিব পাৰোঁ আৰু আৰু কিন্তু কেতিয়াবা কি হয় আমি কাষ্টমাৰক দেখুৱাই দিওঁ অকণমান কিছুমানে ভাবে যে মিক্স টিক্স আছে নেকি তেতিয়া আমি দেখুৱাই দিওঁ যে ডিফাৰেঞ্চটো দেখুৱাই দিওঁ যে এইটো বস্তু এনেকুৱা এনেকুৱা আপুনি এই দুটা বস্তু জানিলে আৰু ধৰিব পাৰিব আৰু জেনেৰেলি কি কৰোঁ মই এতিয়া এই চাপ'জ এই মুগাৰ চাদৰযোৰ চাদৰখন মই চিলাই থৈছোঁ মেখেলাখন মই চিলাই নথওঁ মই আৰু কাপোৰ আনিছোঁ দেখুৱাম চিলাই নথওঁ তাৰমানে মই যাতে দেখুৱাই দিব পাৰোঁ তেওঁক যে চাওক এইকেইডাল তাৰমানে তুমি যদি ইয়াতে চিলাই দিয়া তেতিয়া সেই সূতাকেইডাল গম নাপাবা কি এইকেইটা চিলাই নথওঁ যাতে তেওঁক টানি আনি দুডাল সূতা আনি তেওঁক দেখুৱাই দিব পাৰোঁ দিশটোতো উলিয়াব পাৰোঁ বাণীটোতো উলিয়াব পাৰোঁ নিশ্চয় গতিকে তেওঁলোকে অকণমান তেতিয়া ভাল পায় আৰু যে বস্তুটো হয় নে নহয় সেইখিনি চিয়'ৰ হ'ব পাৰে যে বগা কাপোৰ দেখুৱাওঁ বগা কাপোৰ এযোৰ দৰা ঘৰৰ পৰা খুবেই দৰকাৰী মই এইখন মেখেলাখন মই এইখন চিলোৱা নাই খুবেই প্ৰয়োজনীয় কাপোৰ এযোৰ বগা যিটো পাটৰ দৰা ঘৰৰ পৰা এযোৰ বগা কাপোৰ দিবই লাগে ইয়াতো ইয়াতো তেনেকৈ কলকা তলত এটা মটিভ দিয়া হৈছে আৰু ইয়াতে বেলেগ ধৰণৰ এটা ফুল ভৰাই দিয়া হৈছে বুটা হিচাপে আকৌ ওপৰত অলপ বেলেগ ধৰণৰ ফুল তিনিটা ডিজাইন ইয়াত ইনক্লুড কৰা হৈছে ইনক্লুড কৰা হৈছে আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে কওক কি জানিবলৈ বিচাৰিছে মোৰ ফোন নম্বৰটো হৈছে 9854093333 আপুনি তাত কণ্টেক্ট কৰিব পাৰিব আৰু মোৰ বুটিকখন আছে গণেশগুৰি নয়নপুৰ ৰোডত নামটো পাটমাদৈ আপুনি গণেশগুৰিৰ পাট আহি পাটমাদৈ বুটিকখন বিচাৰিলেই পাব নয়নপুৰ ৰোডটো সোমাই মুখতে আছে বাওঁফালে পৰে তেখেতে তালৈ আহিলেই কণ্টেক্ট আৰু মোৰ ফেচবুকত মোৰ এটা পাটমাদৈ বুলি পেজ এটাও আছে আপুনি তাতো মোৰ ডিজাইন চাব পাৰে নিশ্চয় চাব বুলি আশা ৰাখিছোঁ এতিয়া ইয়াৰ লগত মই চাদৰখন দেখুৱাম চাদৰখনো খুবেই হেভি যিহেতু মেইন মানে যিহেতু মেইন ছেট হয় এইযোৰ একদম তলত মই ৰাখিছোঁ এইখিনি কলকা তাৰ ওপৰত মই এটা সৰু ফুলৰ দৰে মটিভ ৰাখিছোঁ
তার উপরত আকো এটা দিঘলিয়া ফুল রাখিছো তাছে হেতুকে আকো তলৰ পৰা এবো রিপিট কৰি পলে ইটো সাইড লকে একে আছে একে আছে ইয়াৰ লগত ব্লাউজ কেনে কৰি ইয়াৰ লগত ব্লাউজ আছে বগা এটো আৰু ইয়াৰ লগত এখন ৰিহাও আছে হয় পাটৰ কাপোৰ আপোনালোকে যেতিয়া পাটৰ কাপোৰ এজোৰ পাটৰ কাপোৰ জেনেৰেলি ধুব নালাগে আৰু ধুলেও কেতিয়াবা হয়তো কিছুমান পৰিস্থিতিত ধুব লগাও হয় তেতিয়া আপোনালোকে ধুই ইস্ত্ৰি কৰাৰ পিছত সেই কাপোৰযোৰ কেতিয়াও কেৰি বেগত ভৰাই নথব কেৰি বেগত বা বহুতৰ অভ্যাস থাকে আমাৰ কেৰি বেগত ভৰাই ভৰাই থৈ দিওঁ বজাৰৰ কাপোৰবোৰ জেনেৰেলি আমি কেৰি বেগত থৈ দিওঁ কিন্তু তেনেকৈ থ'ব নালাগে কি কৰিব লাগে এখন তোমাৰ পুৰণা চাদৰ তাদৰ যিবিলাক আমাৰ ভইল কাপোৰৰ চাদৰ থাকে তেনেকুৱা চাদৰ নহ'লে গামোচা খুব পুৰণা যিবোৰ গামোচা থাকে ধুই ধুই পাতল হৈ যায় যে তেনেকুৱা কাপোৰত যদি মেৰিয়াই থয় তেতিয়াহ'লে পাতৰ কাপোৰখিনি খুব ভালকৈ থাকে আৰু যেনে আৰু কি হয় আৰু ধৰা এযোৰ কাপোৰ পাতৰ কাপোৰ এযোৰ খুব ফ্ৰিকুৱেণ্টলি পিন্ধাও নাযায় যে মই এসপ্তাহত পিন্ধিলোঁ নেক্সট উইকত আকৌ পিন্ধিলোঁ তেনেকুৱাও নহয় গতিকে আমি যেতিয়া আলমাৰিত ভৰাই থওঁ আমি কটন কাপোৰেদি মেৰিয়াইও থলোঁ কিন্তু মাজে মাজে যদি খুব দিন বহুত দিন যদি আলমাৰিতে থৈ দিওঁ তেতিয়া সেই ভাঁজবোৰত এটা দাগ নিচিনা দেখা যায় গতিকে কাপোৰবোৰ ওলটাই জাপিব লাগে অলপ দিন থ'লে নহয় তাৰপিছতে আকৌ দুই এক মাহৰ পিছত আকৌ চিধাকৈ জাপি থ'ব লাগে তেনেকুৱা কৰি থাকিলে আৰু লংজিভিটি বেছি হয় নিশ্চয় আমি আৰু কথা পাতিম পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক আমি আৰু বহুতো কথা পাতিম অজন্তা আহমেদৰ সৈতে কিন্তু এইখিনিতে সময় হৈছে চোন বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ অজন্তা আহমেদৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ পাটৰ কাপোৰৰ বিষয়ে আপুনি কথা পাতিলে মই নেক্সট প্ৰশ্নটো সোধাৰ আগতে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই জিয়াই কৈছোঁ হয় কওক কি জানিবলৈ বিচাৰিছে জিয়া আচ্ছা মই মানে কাপোৰবিলাক চাই আছোঁ মোক খুব ভাল লাগিছে ধন্যবাদ মই মোৰ মানে পাটৰ কাপোৰ আছে পাটৰ কাপোৰবোৰত নতুনকৈ কিবা কৰিব পৰা যায় নেকি বাৰু জানিবলৈ বিচাৰিছে ধন্যবাদ প্ৰশ্নটোৰ বাবে সকলোৰে থাকে তেনেকুৱা বিয়াতে লোৱা পাটৰ কাপোৰ থাকে কেইবাবছৰ যোৱাৰ পিছত কি হয় পুৰণা হৈ যায় ডিজাইনবিলাকো কালাৰটো অকণমান ফেডেড টাইপৰ হৈ যায় গতিকে তেনে ক্ষেত্ৰত আমি সেই কাপোৰযোৰৰ লগত পেলাই দিবলৈও মন নাযায় খুবেই বেয়া লাগে সেইবিলাক কাপোৰ কৰিব পাৰে হেণ্ড এম্ব্ৰইডাৰী কৰাব পাৰে হেণ্ড এম্ব্ৰইডাৰী কৰিলে কি হয় কাপোৰযোৰ আকৌ অলপ ব্ৰাইট হ'ব তেনেকুৱা কৰিব পাৰে আৰু নহ'লে সেই কাপোৰযোৰ ধৰা পাৰিখিনি উলিয়াই দিলে পাৰিখিনি বেলেগ মেটেৰিয়েল ইউজ কৰি সেই পাৰিখিনি বেলেগ মেটেৰিয়েলত লগালে যদি কাপোৰটো ফেড হৈ গৈছে তেনেকুৱা কৰিব পাৰে তাৰপিছতে তোমাৰ আৰু নহ'লে মেখেলাই ব্লাউজে ৰাখি চাদৰখন তাৰ লগত যদি বেলেগ এখন চাদৰ লয় মেখেলাখনে ব্লাউজটোৱেতো থাকিলেই চাদৰখন বেলেগ লৈ তেতিয়াও এটা নতুন ছেটেই হ'ব মই আৰু এযোৰ কাপোৰ দেখুৱাওঁ এযোৰ কইনাৰ ৰিচেপশ্যনত পিন্ধিব পৰা এযোৰ কাপোৰ অৰেঞ্জ কালাৰৰ অৰেঞ্জ কালাৰৰ খুব ট্ৰেণ্ডত থকাৰ কথাও আপুনি ক'লে সকলোৱে বিচাৰে আৰু খুব ব্ৰাইটো দেখি অৰেঞ্জ কালাৰৰ কাপোৰ পিন্ধিলে আৰু অৰেঞ্জৰ বহুত কালাৰ আছে এটা বগাত মাৰিব পাৰি অৰেঞ্জ সেইটো কি হয় অলপ লাইট অৰেঞ্জ আহে কিন্তু এইটো খুব ব্ৰাইট অৰেঞ্জ এইটো ৰঙাত মৰা গৈছে আৰু ইয়াতে গোটেইটো কিং খাপৰ তলত ফুল দিয়া আছে ওপৰত বুটা দিয়া হৈছে খুব তোমাৰ কাপোৰযোৰ খুব হেভি লুকচ এটা আছে মেখেলাখনতে ব্লাউজটোতে গুণাৰ কাম কৰা হয় চাদৰখনো মই দেখুৱাম চাদৰখনো খুব হেভি একে ডিজাইনে কৰা আছে খুব হেভি ইয়াতে মানে খুব গেপ একেবাৰেই কম গেপ একেবাৰেই কম আৰু তোমাৰ তলত একেই ফুল
তলৰখিনি ফুল দিয়া হৈছে এখিনি বুটা দিয়া হৈছে আসলটো তাকো ফুলটো দিয়া হৈছে সাইড পাৰিটো ইয়াৰ লগত মই এখন ৰিহাও বনাইছো ৰিহাও ৰখা হৈছে ৰিহাখনো ৰিহাখন নহলে বিয়া এখনত বহুত কাপোৰেই দরকার হয় ইয়াতে মেখেলা আৰু ব্লাউজ কৰা হৈছে মেখেলাখন খুব হেভিকে কৰা হৈছে আৰু সাদৰখনৰ আকো তোমাৰ আসল কিটা ইয়াৰ বডিটো প্লেন আছে ব্লাউজটো এই ব্লুটো দিয়া হৈছে যেটো ফিরোজি ব্লু সেটো দিয়া হৈছে ব্লাউজটো আৰু সাদৰখন খুব সিম্পল যেহেতু মেখেলাখন খুব হেভি গতিকে চাদৰখন খুব সিম্পলত ৰাখিছো ইন ব্লু কালাৰটো ইয়াৰ খুব ধুনীয়া খুব কম হৈছে বডিত খুব কম বডিত কাম কৰা নাই ইয়াতে কাৰণ সবেই বডিত কামটো ইমান নিবিচাৰো গতিকে সেইটো কথা লক্ষ্য ৰাখি পেলাই এইযোৰত এইযোৰ কাপোৰ তেনেকুৱা কমকৈ কৰা হৈছে আমি পাটৰ কাপোৰৰ কথা পাতিলোঁ এতিয়া মুগাৰ কথাৰো অকণমান যদি জানি লওঁ এইখিনিতে নিশ্চয় আমাৰ দৰ্শকে ভাল পাব মুগাৰ কাপোৰ মেইনটেইন কৰি ৰখাৰ কিবা তেনেকুৱা আছে নেকি কথা মুগাও তেনেকুৱা মুগাখিনি যদি আপোনালোকে দৰ্শকসকলে কাপোৰেদি কটন কাপোৰেদি ৰেপ কৰি থয় তেতিয়া বহুত দিনেই ভালে মাজে মাজে ৰ'দ চোৱাব লাগে ৰ'দ চোৱাব লাগে ৰ'দ চোৱাব লাগে ৰ'দ চোৱালে কি হয় বাকচ আমি যেতিয়া গডৰেজতে থওঁ বা বাকচতে থওঁ সদায় তাতে এটা ভাপ এটা ওলায় কাপোৰযোৰ অলপ গোন্ধ এটাও আহে আৰু তোমাৰ ডেমেজ হৈ যোৱাৰো চান্সেছ থাকে ডেমেজ হোৱাৰো চান্সেছ বহুতেই বেছি গতিকে অলপ যদি মাজে মাজে ৰ'দ ওলাই দিয়ে তেতিয়া খুবেই ভালকৈ থাকিব আৰু কাপোৰযোৰ মই ক'লোৱেই কটন কাপোৰ এদি ৰেপ কৰি থ'ব লাগে নিশ্চয় আমাৰ হাতত সময় নাই অজন্ত বা আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কালেকশ্যন দেখালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু আজিলৈ আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব থেংক ইউ মোৰো খুব ভাল লাগিলে নিশ্চয় ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে ফেশ্বন ডিজাইনাৰ অজন্ত আহমেদ নিশ্চয়কৈ তেওঁৰ কালেকশ্যনখিনি চাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰি হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি